বা হাই দিয়া জলি গল হাই দিয়া নমো কৰি দিয়া এতিয়া আমাৰ মানামটো ওলাই আহিলে কি কৰিব এতিয়া কি কৰিব মেজি জ্বলাবা সেইটো পেগতে আহি গল মেজি এইটো তামোল পাণ দিছে ধুনীয়াকে ন চোনা ধুনীয়াকে তামোল পাণ দিছে ইয়াতে চোনা সৰু মেজি ফটক তাতে কি জ্বলাব আছে না মেজি ধূপটো জ্বলাই দিয়া এইটো নেগলেক্ট কৰাচোন চোনা তুমি এবাৰত উগাম মাত এইটো গুজি দিব দিয়া নমো কৰা নমো কৰি ইছৰা জয় কৈ দিয়া বেটা নমো কৰা হেপী বিহু কৈ দিয়া নমো কৰা এতিয়া নমো কৰা এইফালে চাই পিনি নমো কৰা কৈ দিয়া কৈ দিয়া আমাৰ মেজি কৈ দিয়া আমাৰ মেজি জ্বলিব देखल पिका पिता एने गंगो तो किने कलस तारू ते आसा कमे कोयलो न कम मत का धर दो अरे म आदमी बोलो ना नहीं दक्को तो निजे नुए दक्को तो गम फोटो लई ता बा हाई दे जली गल हाई दे सुना हाई दे जली गल হৈ গল কেনেকে জ্বলাইছে চাই মজা দম বাজিছে নমো কৰি দিয়া এটা নমো কৰি দিয়া সোনাই কৰিলে সোনাকি মেজি জ্বলালে ন আৰু এইফালে মেজি জ্বলি আছে পুৰা ধুনীয়াকে আছে না মেজি ক'ত জ্বলি আছে দেখা দিয়া Two hours later. Wow. Enggak, doon him natin yan yan no. Ako ba maribo kaya sa pura dia cute hai sao. La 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 la. Itu হৈছে ফিচাৰীটো পুৰা ফিচাৰীৰ পৰা ধুনীয়া ফ্ৰেছ মাছ লৈ গৈছো আৰু ধুনীয়া খৰিকা দি ধুনীয়াকৈ খাবলৈ চেষ্টা কৰিম আৰু আপোনালোকক দেখাম Kali buk. Sumela. Malagi no. Tamajabu মানে দন তেতলে যাবলৈ মন কৰে নাই বিশেষ মন্নৰে মাৰব পিঠা বনাই মাৰে নিয়া So happy Bihu, Kali Bihu to all. আমি পিঠা বনা বনাইছো আপোনালোকক পিছত ভালকে দেখাম এটো হৈছে কেক মানে কথাটো কি হল আমাৰ কোৱালিটি কেক খুব ভাল পায় হেতু কাৰণে আমি লিটল মোমেন্ট ভালকে সেলিব্রেট কৰিব লাগে because every moment is very precious. Oh, he is very excited. Ane khaya se pura Happy Bihu. Listen na Happy Bihu to all of you from our side. Aur ami every moment pura dhuniyake celebrate koribo lage, enjoy koribo lage because every moment is very precious. Ane suna etia moment ami ghurai na pao aru quality khub cake bhal pai he kana ami cake or hoite celebrate korisu pitha bana banaisu ami hoine suna khana khaisu etia sunai katibo Happy Bihu suna आगे कट the cake yo cut khaba anak mata Aina is his grandmother anak mata anak khwa ahiza ana jali ahiza ana uthai pini khwa ana ahiza ana cut this way jaldi ja
Anna, open your mouth. Pore thikibo. Anna, open your mouth. Yeah. Koka mata. Koka. Kandise. মাক খুৱাই দে মই খাওঁ অলপ দে Koka pasat maar koka hi. এই ইমান নালাগে মোক অলপ খাওঁ Koka happy bihu be dia. Mana ma khoi dia ko tumaloke. Dune khaba dai tia. Apa deh? Ada mau biskuit ya? Ada nak rasa cuma aku aja, mama kan. Mau dijak kan? Itu mak aja. Aha kau. Itu mak. Aha kau. Juli. Itu boleh bahasa. Happy Bihu. Papa mak. পুৰা আমি ভোগালীৰ কাৰণে পুৰা কুকুৰা লৈ লৈছোঁ কুকুৰা মাছ আৰু গাহৰি মাংস ধুনীয়াকৈ এতিয়া জুতি লগাই খাম এসাঁজ চবে মিলি জুলি কাৰণ যেতিয়া আমি ভাল হৈ আছোঁ এই সকলো প্ৰত্যেকটো মোমেণ্ট আমি মানে উদযাপন কৰিব চাব লাগে যিহেতু এবাৰ এইটো মোমেণ্ট যোৱাৰ পাছত আকৌ এবাৰ কেতিয়াও ঘূৰি নাহে তো আমি পুৰা এনজয় কৰি আছোঁ